বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে ৰাজ্যত নেৰানে পৰা বৰষুণ, বিভিন্ন স্থানত বানপানী সদৃশ পৰিৱেশ, মহানগৰৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বানপানী। কিন্তু আগন্তুক 24 ঘণ্টাৰ লগতে কোন কোন জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা হাই এলাৰ্ট প্ৰদান কৰা হৈছে এই সম্পৰ্কত আমি সবিশেষ তথ্য এবাৰ জনাবলৈ চেষ্টা কৰিছোঁ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত অব্যাহত মুষলধাৰ বৰষুণ বিগত কেইবাটাও দিন ধৰি ৰাজ্যত মুষলধাৰ বৰষুণ। মুষলধাৰ বৰষুণৰ ফলত ঠায়ে ঠায়ে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কৃত্ৰিম বানৰ লগতে তচনচ কৰিছে ৰাজ্যৰ বহুকেইটা অঞ্চল। ঠায়ে ঠায়ে সৃষ্টি হৈছে ভয়ংকৰ ভূমিস্খলন। আৰু আজি পুৱাৰে খবৰ যে ভূমিস্খলনৰ ফলত 5 গৰাকী লোকৰ মৃত্যু হৈছিল কৰিমগঞ্জত। একেটা পৰিয়ালৰ 5 গৰাকী লোকৰ মৃত্যু হৈছিল কৰিমগঞ্জত। প্ৰত্যেকখন জিলালৈ এইবাৰ হাই এলাৰ্ট প্ৰদান কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। কোন কোন জিলালৈ হাই এলাৰ্ট প্ৰদান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা জনাব বিচাৰিছোঁ সবিশেষ তথ্য। ৰাজ্যৰ 5খন জিলালৈ ৰেড এলাৰ্ট প্ৰদান কৰা হৈছে। 23খন জিলালৈ জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। বহুকেইখন জিলালৈ জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে বহুকেইখন জিলালৈ। ধুবুৰী, বজালি, পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাও। কাছাৰ জিলালৈ জাৰি কৰা হৈছে ৰেড এলাৰ্ট। এইকেইখন জিলালৈ ৰেড এলাৰ্ট জাৰি কৰা হৈছে। দক্ষিণ শালমৰা, গোৱালপাৰা, কোকৰাঝাৰ, চিৰাং, দক্ষিণ শালমৰা, বাক্সা, বৰপেটা, বঙাইগাঁও, তামোলপুৰ, নলবাৰী, দৰং, ওদালগুৰি, মৰিগাঁও, নগাঁও, খুজাই, কাৰ্বি আংলং, গোলাঘাট, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া, কৰিমগঞ্জ জিলাত অৰেঞ্জ এলাৰ্ট প্ৰদান কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। হাইলাকান্দি, ডিব্ৰুগড়, চৰাইদেউ, শিৱসাগৰ, মাজুলী, যোৰহাট, কামৰূপ, কামৰূপ মেট্ৰ' জিলালৈ জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যত এতিয়া মুষলধাৰ বৰষুণ। মুষলধাৰ বৰষুণৰ ফলত বিভিন্ন প্ৰান্তত বানপানী সদৃশ পৰিৱেশ। বিভিন্ন স্থানত দেখা পোৱা গৈছে যে বানপানী, ভূমিস্খলনৰ দৰে ঘটনা সংঘটিত হৈছে ৰাজ্যত। আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এইবাৰ অৰেঞ্জ এলাৰ্ট, ৰেড এলাৰ্ট প্ৰদান কৰা হৈছে বহু জিলালৈ। আৰু বহু জিলাত হাই এলাৰ্ট প্ৰদান কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। কোন কোন জিলাত কি প্ৰদান কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা আমি সবিশেষ তথ্য জনাবলৈ চেষ্টা কৰিছোঁ। ধুবুৰী, বজালি, পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও, কাছাৰ জিলালৈ জাৰি কৰা হৈছে ৰেড এলাৰ্ট। দক্ষিণ শালমৰা, গোৱালপাৰা, কোকৰাঝাৰ, চিৰাং, বাক্সা, বৰপেটা, বঙাইগাঁও, তামোলপুৰ, নলবাৰী, দৰং, ওদালগুৰি, মৰিগাঁও, নগাঁও, খোজাই, কাৰ্বি আংলং, গোলাঘাট, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি, তিনিচুকীয়াত, কৰিমগঞ্জ জিলালৈ জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। আনহাতে হাইলাকান্দি, ডিব্ৰুগড়, চৰাইদেউ, শিৱসাগৰ, মাজুলী, যোৰহাট, কামৰূপ আৰু কামৰূপ মেট্ৰ' জিলালৈ জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। আমি জনাব বিচাৰিছোঁ সবিশেষ তথ্য বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। ইতিমধ্যে জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট, ৰেড এলাৰ্ট আৰু য়েল্ল' এলাৰ্ট। কোন কোন জিলালৈ কি প্ৰদান কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা আমি আপোনালোকক তথ্য জনাবলৈ চেষ্টা কৰিছোঁ। উক্ত জিলাসমূহৰ জনতাই অধিক সজাগ আৰু সচেতন হৈ থাকক। ইতিমধ্যে প্ৰায়বোৰ জিলাতে দেখা পোৱা গৈছে বানপানী সদৃশ পৰিৱেশ। বিভিন্ন জিলাত এতিয়া বানপানী, এতিয়া আহাৰ মাহৰ বানপানী এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। তাৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এলাৰ্ট প্ৰদান কৰা হৈছে। ধুবুৰী, বজালি, পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও, কাছাৰ জিলালৈ জাৰি কৰা হৈছে ৰেড এলাৰ্ট। দক্ষিণ শালমৰা, গোৱালপাৰা, কোকৰাঝাৰ, চিৰাং, বৰপেটা, বাক্সা, বঙাইগাঁও, তামোলপুৰ, নলবাৰী, দৰং, ওদালগুৰি, মৰিগাঁও, নগাঁও, খোজাই, কাৰ্বি আংলং, গোলাঘাট, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া,
করিমগঞ্জ জেলালৈ অরেঞ্জ এলার্ট, হাইলাকান্দি ডিব্রুগড় চৰাইদেউ শিবসাগর মাজুলী যোরহাট কামরূপ কামরূপ মেট্রো প্রদান করা হয়েছে ইয়েলো এলার্ট। ইতিমধ্যে আপনার জানাবলে চেষ্টা করে আছো কোন কোন জেলাত বতর বিজ্ঞান কেন্দ্রের ফালের পর আগন্তুক সময় অধিক ভয়ঙ্কর পরিস্থিতির সৃষ্টি হব পারে সেই সম্পর্কে তথ্য দিয়ার চেষ্টা করছো। বতর বিজ্ঞান কেন্দ্রের ফালের পর আগন্তুক 23 জেলালে অরেঞ্জ এলার্ট প্রদান করা হয়েছে, 5 জেলালে রেড এলার্ট প্রদান করা হয়েছে বতর বিজ্ঞান কেন্দ্রের ফালের পর। দক্ষিণ শালমরা, গোয়ালপাড়া, কোকরাঝার, চিরাং, বাক্সা, বরপেটা, বঙাইগাঁও, তামুলপুর, নলবাড়ী, দরং, ওদালগুড়ি, মরিগাঁও, নগাঁও, হোজাই, কার্বি আংলং, গোলাঘাট, শোণিতপুর, বিশ্বনাথ, লক্ষিমপুর, ধেমাজি, তিনিচুকীয়া, করিমগঞ্জ জেলালৈ জারি করা হয়েছে অরেঞ্জ এলার্ট। হাইলাকান্দি, ডিব্রুগড়, চৰাইদেউ, শিবসাগর, মাজুলী, যোরহাট, কামরূপ, কামরূপ মেট্রো জেলালৈ জারি করা হয়েছে ইয়েলো এলার্ট। আনহাতে যদি চা যায় ধুবুরী, বজালী, পশ্চিম কার্বি আংলং, ডিমা হাসাও, কাছাড় জেলালৈ জারি করা হয়েছে রেড এলার্ট। বতর বিজ্ঞান কেন্দ্রের ফালের পর 23 জেলালৈ প্রদান করা হয়েছে ইয়েলো অরেঞ্জ এলার্ট, আনহাতে 5 জেলালৈ প্রদান করা হয়েছে রেড এলার্ট। আর কোন কোন জেলাত বতরে আগন্তুক সময়সত অধিক ভয়ঙ্কর রূপ ধারণ করব তার সম্পর্কে আমি জানাবলে চেষ্টা করেছো জনতা।